এতিয়াই নকওঁ ছাৰপ্ৰাইজটো কি ছাৰপ্ৰাইজ। আৰু আৰু ছদিন আছে, আমি 18 তাৰিখে গুৱাহাটী গৈ পাম। প্লিজ এই 6টা দিন সোনকালে গুচি যাওক, আই এম মিছিং গুৱাহাটী। অসমত যাবলৈ বহুত মন গৈছে, মানে বিশ্বাস কৰক মোৰ মানে গুৱাহাটী যাবলৈ ইমান মন গৈ আছে। গুৱাহাটী মানে প্ৰথম কথাটো হ'ল ভাত খাবলৈ পোৱা নাই। আমি যেতিয়াৰ পৰা হেৰিলৈ আহিছোঁ মাত্ৰ এদিন আমি এটা মানে হেৰি পালোঁ, কি কয় এইটো, ইণ্ডিয়ান ৰেষ্টুৰেণ্ট এখন পালোঁ, তাতে আমি বিৰিয়ানী খালোঁ। সেইটো সাংঘাতিক বটলা বিৰিয়ানী, একদম বটলাত চে বটলা বিৰিয়ানী আৰু। তাৰপিছৰ পৰা ভাত, গাহৰি মাংস, মুৰ্গীৰ মাংস, মাছ, টেঙাৰে, কচু, এইবিলাক বহুত খাবলৈ মন গৈ আছে। মই মানে গুৱাহাটীখন কেনেকৈ কেতিয়া পাওঁ, একদম বেছি গুৱাহাটী কথা কৈ থাকিলে কন্দা ওলাই যাব মোৰ। আই ৱান্ট টু গ' গুৱাহাটী, সঁচা কথা কৈছোঁ। মানে মই লগৰ ভাইটিটোক কৈছোঁ যে তই 5 কেজিমানৰ চিকেন এটা লৈ থবি, 1 কেজিমান গাহৰি লৈ থবি, আৰু কিবা কিবি লৈ থবলৈ দিছোঁ তাক, গৈ খাম বাপেকে। কেতিয়া 18 তাৰিখটো আহে সেইটো লাগিছে। ভিয়েটনামখন ইমান ধুনীয়া, চিটিখন ইমান ধুনীয়া, হচিমিনখন ইমান ধুনীয়া, কিন্তু এটাই বস্তু, যেতিয়া ভোক লাগে ন, চব ধুনীয়াখিনি পাহৰি যাওঁ মানে, সঁচা কথা। যিখিনি খাৰা, আৰে বাপৰে, আমি যদি কওঁ চিকেন, কালি মই চিকেনটো কেনেকে দেখাইছিলো, এখন দোকানত গৈ এখেতে চিকেনটো বুজাব, মই দূৰৰ পৰা নটিচ কৰি আছো তেখেতে কি কৰিছে, তেখেতে চিকেনটো এনেকে লিটাৰেলি এনেকে এনেকে বুজাই আছে, আৰে মই কৈছো ইয়াতকৈ আৰু বুজাব লগা বেলেগ, ইয়াতকৈ বেদনা লাগে ন জানমণি, সঁচা কথা কৈছো, ইয়াত খাবলৈ নাপাইছো একো, আটাইতকৈ বেষ্ট। এতিয়া চাবলৈ নমুনা এটা, হেল্ল' I need some sugar. Sugar. One. Semi. One. Ice tea khabi? Ekko bujhe na paye. Say hi. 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 Like. Nice to put. One more ice tea for him. এইটোৱে জীয়াই ৰাখিছে আমাক, এইটো গুগল ট্ৰেঞ্চলেটৰ, এইটো গুগল ট্ৰেঞ্চলেটৰ, এইটোৱে জীয়াই ৰাখিছে আমাক, আৰু এইটো যদি নাথাকিলে হয় আমি চফা আছিলোঁ আজি। গান এটা গাই দিয়া, গান গাবলৈ নকবি হেৰু, গান একদম গুৱাহাটী খানা মিছ যে কোনোবাই যদি আমাক মানে হেৰি কৰি ভাবিছে কোৱা কোৱা জান কোৱা, গৰম পানী তুমি গৰম পানী খুজিছে কি দিলে, গৰম পানী বিচাৰিছিলো দিলে আইএছৰ কিবা এটা আমি গৰম কফি বিচাৰিছিলো, থাকিয়ে যা আৰু ডালগনা নিচিনা, ডালগনা ডালগনা ৰেডি, থেংক ইউ। অ'কে, আমি ছাজেষ্ট কৰিম এটাই কথা, ভিয়েটনামলৈ আহি কেতিয়াও স্কুটি নল'ব। কেলৈ প্ৰব্লেমটো মই কৈ দিছোঁ, আমি সদায় লেফ্ট হেণ্ড ছাইডে চলাওঁ, ইণ্ডিয়াত বা আমি থাইলেণ্ডতো আমি তেনেকৈয়ে চাইছিলোঁ চলাইছিলোঁ, কিন্তু ইয়াত ওলোটা, আমি যিটো ছাইডে ৰং ছাইডে গৈ থকা বুলি ভাবোঁ যে ইণ্ডিয়াত, ইয়াতে মানে ষ্টেৰিংটো লেফ্ট হেণ্ড ছাইডে আছে, তো আমি ৰাইট হেণ্ড ছাইডেদি যাব লাগে। কালি যোনটো দিগদাৰ হৈছিলে আমাৰ, মানে অকল আমি জানো, জানে যে সোমাই দিছিলে বেলেগ গাড়ীখন, গাড়ীখন গাড়ীখন মানে আমাৰ এক্সিডেণ্ট হ'বলৈ আছিলে, জানদাৰ
যদি দহ দিনৰ কাৰণে আহিছে তেতিয়া দুই দিন ট্ৰেইনিং লৈ পেলাই আপোনাৰ আহি যাব থাৰ্ড ডে'লৈ। That you should download before coming to Vietnam is Google Translator. যদি এইটো আছে আপুনি ভাত খাবলৈ পাৰিব আৰু যদি নাই নোৱাৰে মই চলাব জানো, মোক চলাব নিদিয়ে নহয়, মই স্কুটি চলাব জানো, কিন্তু ইয়াতে মই